কিমাননো আৰু মোবাইলত লাগি থাকো, থচোন অলপ। ৰ গেমটো হেক কৰিল। কলৈ যা বোপাই? আছোন বোপাই ইয়াতে অলপ। বহিম ৰবা, একেবাৰে গুচি নাযাওঁ নহয় মই। অ মোৰ প্ৰাণৰ নাৱৰীয়া, মেলি দে তোৰ টুলুঙা নাও, উভতনি সোঁতত বঠা বোৱাই লৈ যা মোক সেই সময়ৰ হেৰুৱা শৈশৱৰ দেশত। আকৌ এবাৰ উদ্বাউল হওঁগৈ মোৰ প্ৰিয়জনৰ সৈতে, আকৌ সাজুগৈ সপোনৰ বালিঘৰ। আধুনিকতাৰ হাতোৰাত ক'তনো হেৰাল তাহানিৰ দিনবোৰ। আধুনিকতা শিকলিৰে মেৰখোৱা কলিজাত তেজ নাই, মাথো আছে মাতাল শব্দৰ কৰ্কশ বিননি। ব্যস্ততাক দোহাই দি সম্বন্ধৰ সমাধি পাতি আপোনবোৰ আঁতৰে। ককাৰ জোহালত উমলোৱা লৰালিত আকাশৰ পৰীৰ সাধুকথা কোৱা সময়বোৰ আজিকালি অভিমানী হ'ল। নহ'বওনো কিয়, আজিকালি যে সকলো স্মাৰ্টফোনৰ বুকুতেই বিলীন। ককাই এৰি যোৱা চিৰাচিৰ বুকুফলা মাটিডৰাত ফোন নগজা হ'ল। ককাৰ দিনৰ কঁঠাল কাঠৰ নাঙলটো ভঁৰালৰ কোনোবা এটা বেৰত ওলমি আছে নীৰৱে। Thank you.
দাদা আজি লাইনটো নাহিব নেকি? অঁ ঠিক আছে। লাইন কেতিয়া আহিব বুলি ক'লে? আজিতো নাহে, কালিও যে আহিব আশা নাই। ঐ আজি লাইনটো নাহে নেকি? অঁ নাহে বোলে, ক'ৰবাত তাঁৰ ছিঙি আছে। সকলোৰে মুখত আজি হাঁহি, নিৰ্ভেজাল, অকৃত্ৰিম আৰু সঁচা হাঁহি। ইমান দিনে মাজত থিয় দি থকা দেৱালকেইখন আজি নাই, কৃত্ৰিমতাৰ শিকলিডাল আজি যেন সকলোৱে ছিঙি পেলাইছিল। সকলোৱে যেন আকৌ এবাৰ নিজকে বিচাৰি পাইছিল। গোটেই পৃথিৱীখন মোবাইলৰ বুকুত খুচৰি থাকোঁতে মই মোৰ নিচেই ওচৰৰ পৃথিৱীখনকে মন কৰা নাছিলোঁ। কেতিয়া ইমান দূৰলৈ গুচি গ'লোঁ গমে নাপালোঁ। কৃত্ৰিমতাৰ শিকলিডালে সম্পৰ্কবোৰ ধূসৰ কৰি পেলাইছিল। ইমান দিনে স্মাৰ্টফোনৰ বুকুত
বিচাৰি থকা নায়কজন যে সন্মুখতেই আছিল আগতে অনুভৱেই হোৱা নাছিল। ককাৰ চকুত ভাহি থকা অন্য এক পৃথিৱী আগে কেতিয়াও লক্ষ্য কৰা নাছিলোঁ। জীৱনৰ বিয়লি বেলাত তেওঁ আন একো বিচৰা নাছিল, মাথো বিচাৰিছিল খন্তেক নাতিয়েকৰ সান্নিধ্য, আৰু মই সেইখিনি বুজাটো অপাৰগ আছিলোঁ।